উপলব্ধ হৈ যাব তেতিয়া আপোনাৰ শৰীৰ ৰোমাঞ্চ হৈ যাব মন মাত গদগদ হৈ যাব চকু পানী কেতিয়াবা আনন্দৰ চলু কেতিয়াবা সুখৰ চলু বৈ যাব এই কথাটো আমাৰ জীৱন্ত মুক্তৰ নিদৰ্শন এতিয়া মানে নাৰদ জীৱন্ত মুক্ত তেওঁ যেতিয়া হাতে বিনা যন্ত্ৰ মুখেৰাম নাম হৃদয়ত কৃষ্ণমূৰ্তি স্ফূৰ্তি অবিশ্ৰাম তেতিয়া যেতিয়া আনন্দ হৈ আহে তেতিয়া চকু পানী বৈ আহে মাত গদগদ হৈ আহে শৰীৰ ৰোমাঞ্চ হৈ আহে গতিকে যাক মানে জীৱন্ত মুক্ত হিচাপে শাস্ত্ৰই সিদ্ধান্ত দিছে এতিয়া এওঁৰো তেনেকুৱা অৱস্থা হৈ গল যে শোকৰ মুখেদি ঈশ্বৰৰ কথা শুনাৰ লগে লগে তেওঁ ভগৱন্ত আহি হৃদিষ্ঠিত হৈ গ'ল তেওঁৰ শৰীৰ ৰোমাঞ্চ হৈ গ'ল দব্ব ভৈল চিত্ৰ তনু ৰোমাঞ্চিত ঝৰে নয় নৰণি চকু পানী ওলাবলৈ আৰম্ভ কৰিলে আনন্দই মগনৰ ভৈল কটুক্ষণ কৰিলন্ত চিত্ৰ স্থিৰ অক্ষিণ সন্তেক সময় তেওঁ আনন্দত বিমুগ্ধ হৈ অকমান স্থিৰ অৱস্থালৈকে আহিছে অ অৱনত মাথে উটি নৰণাথে সম্পুষ্ট অঞ্জলি ধৰি সুগৰ চৰণ পদ্ম দু মাথাটো লৈলা খা দী এতিয়া তেওঁ সেৱা জনাই হাত জোৰ কৰি শোকৰ চৰণত তেওঁ পদ দুখানৰ পদ দুখানী মাথাত তুলি লৈছে তেওঁ পদ ধূলি মাথাত তুলি লৈছে অখলোত কমুখে গদগাণী বলিলা ৰাজা প্ৰণামী বহি পৰমাৰ্থ কৰিলা কৃতাৰ্থ তৰিলো তৰিলো এতিয়া পৰীক্ষিতে চকুলো টুকি টুকি মানে শোকক কৈছে যে তুমি আজি মোক কৃতাৰ্থ কৰিলা শুকৰ চৰণৰ পদ্ম দুখানীক মাথাটো লৈলা সাদৰি তেওঁৰ শোকৰ ভৰি দুখন মুঠ মূৰত তুলি লৈছে হলোটকৰ মুখে গদ গধ বাক্যে বুলিলা ৰাজা প্ৰণামী তেওঁ গদ গদ বাণীৰে সৈতে মানে শোকত বিমুগ্ধ হৈ তেওঁ কৈছে কঢ়ি পৰমাৰ্থ কৰিলা কৃতাৰ্থ তৰিলো তৰিলো আমি যে তুমি আজি পৰম অৰ্থ তত্ত্বকৈ মোক আজি তুমি এই মৃত্যুৰ পৰা মোক উদ্ধাৰ কৰিলা মোৰ জীৱন তুমি সাৰ্থক কৰিলা এই বুলি তেওঁ উপলব্ধি কৰিছে অ যিটো মহাহৰি ব্ৰহ্মা আদি কৰি মোহিত যাৰ মায়াত অন্ধকাৰ গোচাই আমাৰ কৰাই লাটা হে শুকদেৱ যাৰ মায়াক ব্ৰহ্মা আদি দেৱতাসকল শিৱ আদি দেৱতাসকলো বিমুগ্ধ হৈ যায় যাৰ মায়াই ব্ৰহ্মাকো মোহিত কৰে শিৱক মোহিত কৰে দেৱতাসকলক মোহিত কৰে সেই মায়াৰ পৰা সেই মহ অন্ধকাৰ পৰা তুমি মোক আজি উদ্ধাৰ কৰিলা গোচাই মহ অন্ধকাৰৰ গুচাই আমাৰো কৰাইলা তাংক সাক্ষাত গতিকে মায়া মোহৰ পৰা মোক আঁতৰাই তেওঁক মোক সাক্ষাৎ কৰিবৰ কাৰণে তুমি মোক কি কৰি দিলা সুবিধা কৰি দিলা বা তুমি মোক জ্ঞান প্ৰদান কৰিলা এই বুলি শোকে অশোকক পৰিখিতে প্ৰশংসা কৰিছে অত উপদেশে আৱেগে জানি লাণৰ বন্ধু কৃষ্ণ কিনো কৃপামুক কৰিলা হা যেন অচু দিলা অন্ধ ক মই এই মুহূৰ্তলৈকে চকু থাকিও অন্ধ হৈ আছিলো যে যিজনৰ কৃপাত মই জীৱন্ত চৈতন্য শক্তি পাইছো যিজনৰ কৃপাত মই চকুৰে দেখিছোঁ যিজনৰ কৃপাত মই কাণেৰে শুনিছোঁ যিজনৰ কৃপাত মই মুখেৰে খাইছোঁ যিজনৰ কৃপাত মই ভৰিৰে গৈছোঁ যিজনৰ কৃপাত মই হাতেৰে কৰিছোঁ এই চৈতন্য শক্তি যিজনে দিছে সেইজনকেই মই আজিলৈকে চিনি পোৱা নাছিলোঁ আজি আমাৰ বহুত মানুহে মানে এক ক্ষন্তেকো ঈশ্বৰৰ চিন্তা কৰিবলৈ সময় নাই গতিকে আমাৰ অৰ্জুনক কোৱাৰচলে কৈছে সাৰথিৰ কহেদ লোৱা তাৰ পৰিছেদ আয় মহামতী যি মহাৰথী ৰথেশ্বৰী কৰা সাৰথী এই অৰ্জুন তুমি যিখন ৰথত উঠি মহাৰথী হিচাপে অৱতীৰ্ণ হৈছে সেই ৰথখন কিন্তু মই পৰিচালনা কৰি আছো সৰ্বত্ৰ সময়তে মনত ৰাখিবা গতিকে অৰ্জুনৰ ৰথখন যদি কৃষ্ণই পৰিচালনা কৰিছে আমাৰ ৰথখন কোনে পৰিচালনা কৰিছে আমাৰ ৰথখনৰ নাম কি দেহৰথ ঘোঁৰা মন ইন্দ্ৰি প্ৰাণ সেনাগন বিষয়ো অৰণ্য ভৈলতাৰ আজি আমি বিষয়ৰ চিন্তাত ইমান বিমুগ্ধ হৈ গৈছো যে যিজনৰ কাৰণে আমি চকুৰে দেখিছো কাণেৰে শুনিছো মুখেৰে খাইছো হাতেৰে কৰিছো ভৰিৰে গৈছো সেইজনৰ কথা শুনিবলৈ সেইজনৰ কথা ভাবিবলৈ সেইজনৰ কৰ্ম কৰিবলৈ সেইজনৰ স্থানলৈ যাবলৈ আমাৰ বহুতৰ সময়ৰ অৱকাশ নাই যদি আপোনাক যিজনে চৈতন্য কৰি ৰাখিছে সেইজনৰ কথা শুনিবলৈ সেইজনৰ কৰ্ম কৰিবলৈ সেইজনৰ যদি আপোনাৰ অৱকাশ নাই আপোনাৰ ৰসখন কিন্তু ভালে নচলিব দেই আপোনাৰ ৰসখনত ঘূণে ধৰিব কেনেকৈ অৰ্হ গোল্ম পিত্ৰ কেঁচুমূৰীয়া মূৰৰ বিষ পেটৰ বিষ দাঁতৰ বিষ কঁকাল বিষ কাৰ কি বিকাৰ হ'ব ভুক্তভোগীসকলেহে জানিব তাৰ কাৰণে দায়ী কোন মন তাৰমানে মনে ঈশ্বৰৰ চিন্তা নকৰাৰ কাৰণেই ঈশ্বৰে তেওঁক শৰীৰত বিভিন্ন বিকাৰ দি দিব মনত ৰাখিবা দেই গতিকে মনে পাপ কৰে যায় লাগয় জীৱত সি কাৰণে জীৱে ভঞ্জে সংসাৰত গতিকে মনক সদাচৰ কৰিব নোৱাৰা কাৰণে মনক সংযম কৰিব নোৱাৰা কাৰণে মনৰ কবলত পৰি আজি আমাৰ সমাজত বহুতে নাখাবলগীয়া খাইছে নকৰিবলগীয়া কাম কৰিছে নাযাবলগীয়া লৈকে গৈছে যাৰ কাৰণে ভগৱন্তই দিয়া এশ বছৰ আমাৰ বহুতে ভোগ কৰিবলৈ পোৱা নাই আমাক প্ৰত্যেককে ভগৱন্তই এশ বছৰ দিছো বুলি বেদে সিদ্ধান্ত দিছে মনুষ্যৰ আয়ুসত বৰ সংসাৰ মই মানুহ মাত্ৰেই এশ বছৰ দিছো কাকো কমাই দিয়া নাই কিন্তু মই গুৰুৰূপে যিবোৰ নীতি সদাচাৰ মানি চলিলেও আয়ুস বঢ়াব পাৰে সেই নীতি সদাচাৰৰ কথা মই ভাগৱতত লিখি থৈ আহিছো গতিকে ইয়াত আঠ প্ৰকাৰ সদাচাৰৰ কথা উল্লেখ আছে গতিকে আঠ প্ৰকাৰ সদাচাৰ কায়ৰ সদাচাৰ বাক্যৰ সদাচাৰ মনৰ সদাচাৰ গমন সদাচাৰ শৌচ সদাচাৰ অন্ন সদাচাৰ স্নান সদাচাৰ শয়ন সদাচাৰ আজি আমাৰ বহুত মানুহে শুবও নাজানে উঠিবও নাজানে খাবও নাজানে দিবও নাজানে আমাৰ সমাজত সেইটো চলি আছে আমাৰ বহুতে ধুনীয়াকৈ ৰান্ধি বাঢ়ি অন্নমুঠি দিওঁতে খাওক বুলি কৈ পেলাই দি থৈ আহে কিন্তু আপুনি খাওক বুলি দি থৈ যিমান সুস্বাদু অন্ন তৈয়াৰ নকৰক যদি আপুনি অকল খাওক বুলি কৈ দি থৈ আহে সেই অন্ন খাই কেতিয়াও সদভ্ৰহ্ম সৃষ্টি হব নোৱাৰে কাৰণ অন্ন ৰন্ধন কৰোতে আপোনাৰ ব্ৰহ্মহত্যা পাপ হৈ আছে বুলি কৈছে গতিকে পাঁচ প্ৰকাৰ পাপে আমাৰ গৃহস্থী ঘৰখনক ক্ৰিয়া কৰি থাকে জলকুম্ভ চুলীয়া বাঢ়নি ঢেঁকী পতা গৃহস্থৰ গৃহে শুনা এহি পঞ্চ গোটা এই পাঁচটা পাপ আপুনি কব নোৱাৰাকে ঘটি থাকে তাকে আন এটা ভাষাত কৈছে কন্দনী পেষনী চুলি কলসী মাৰ্জনী গৃহস্থৰ পঞ্চসিংসা সিজে ৰাতি দি তাৰ দুখে গৃহবাসী স্বৰ্গক নাযায় কৃষ্ণ অৰ্থে কৰি পনো মুকুটি কপায় এই পাঁচটা দুখৰ কাৰণে আমাৰ গৃহস্থীৰ ধৰ্মখন কন্দনী ঢেঁকীত ধান বনা মিক্সাৰত জলপান তৈয়াৰ কৰোঁতে ব্ৰহ্মহত্যা হয় পেখনী পটাত মছলা পিছা সৰিয়হ পিছা আদা পিছা কৰি ৰন্ধন কৰোতে তাত ব্ৰহ্মহত্যা হয় তাত পাপ লাগে চুলি জুহালত গেছত ৰন্ধনশালাত অন্ন তৈয়াৰ কৰোঁতে ব্ৰহ্মহত্যা হয় পাপ লাগে কন্দনী পেখনী চুলি কলহী কলহ বা কোনো পাত্ৰত পানী আনিলে চকুৰে মনিব নোৱাৰা জীৱাণু আহে সেইবোৰ গৰম কৰি মাৰি পেলোৱা হয় তাতো ব্ৰহ্মহত্যা পাপ লাগে পতা পটাত মছলা পিছা সৰিয়হ পিছা আদা পিছা কৰি ৰন্ধ ৰন্ধন কৰোতে আমাৰ ব্ৰহ্মহত্যা হয় পাপ লাগে তাৰ দুখে গৃহবাসী স্বৰ্গক নাযায় কৃষ্ণ অৰ্থে কৰি মনুক মুকুটিক পায় আইগৰাকীয়ে যদি অন্নমুঠি দিওঁতে কৃষ্ণ বুলি কয় চাহপানীকণ দিওঁতে কৃষ্ণ বুলি কয় তামোলখন দিওঁতে কৃষ্ণ বুলি কয় জলপান দিওঁতে যদি কৃষ্ণ বুলি কৈ পেলাই দিব পাৰে তেতিয়াহ'লে হৰিনাম হুটাখন পাপ সুখান্বন খনেকতে দহি কৰে চান আপোনাৰ মুখৰ কৃষ্ণ শব্দটোৱে সেই সময়লৈকে হোৱা পাপবিলাক পুৰি পেলাই যেনেকৈ শুকান বনত জুই লাগিলে তৎক্ষণাত পুৰি যায় আইগৰাকীৰ মুখৰ কৃষ্ণ নামে পাপবিলাক পুৰি পেলাই আমাৰ এই অভ্যাসটো আমি কৰিব লাগিব যে আমি যিকোনো বস্তু দিওঁতে কৃষ্ণ মন্ত্ৰ উচ্চাৰণ কৰি দিব লাগিব কৃষ্ণ মন্ত্ৰ বিহীন কোনো দ্ৰব্য শুদ্ধ নহয় কৃষ্ণ মন্ত্ৰ হীন দ্ৰব্য মতি তাৰ দুষ্টা অন্ন জল সুৰা তাৰ কুকুৰৰ বিস্তাৰ আমাৰ শাস্ত্ৰত কৈছে যি গৰাকী আয়ে অন্ন দিওঁতে খাবলৈ দিওঁতে কৃষ্ণ বুলি নোকোৱাকৈ দিয়ে তেওঁ যিমান বনাই নিদিয়ক তেওঁৰ সেই অন্নখিনি কুকুৰৰ বিস্তাৰ নিচিনা অপবিত্ৰ বুলি কৈছে অৰ্থাৎ গৰুৰ গোবৰো গোবৰুৱাই খায় কৃষ্ণ মানে মানে হেৰি কুকুৰৰ বিচাৰ একোৱে নাখায় ইমান অপবিত্ৰ গতিকে আমাৰ কব নোৱাৰাকেই আমি খাবলৈ কেনেকৈ দিব লাগে কেনেকৈ খাব লাগে তাক নজনাকে আজি আমি খাই থকা হৈছে আপুনি যিটো অন্ন খাইছে বা জলপান বা কিবা প্ৰসাদ খাইছে আমাৰ শৰীৰত হাত ধাতু সৃষ্টি হয় অন্ন খালে প্ৰথমতে ৰস ৰসৰ পৰা তেজ তেজৰ পৰা মাংস মাংসৰ পৰা মেদ মেদৰ পৰা হাড় হাড়ৰ পৰা মৰ্যা মৰ্যাৰ পৰা শুক্ৰ শুক্ৰৰ পৰা আপোনাৰ পৰম ব্ৰহ্ম পৰম শক্তি সতি সন্ত দি জন্ম হ'ব আপুনি অন্ন কিমান শুদ্ধকে খাইছে অন্ন কিমান শুদ্ধকে তৈয়াৰ কৰিছে তাৰ ওপৰতে আপোনাৰ সতি সন্তান খিনি কিমান ভাল সন্তান জন্ম দিছে কিমান বেয়া সন্তান জন্ম দিছে তাৰ ওপৰত নিৰ্ভৰ কৰিব সেইকাৰণে আমি বৈবাহিক সম্বন্তৰ আগতেই ভাগৱত শুনি লৈ নিয়মবোৰ জানিব লাগিব ভাগৱত নুশুনা কোনো দম্পতীয়ে বৈবাহিক সম্পৰ্কৰ যিটো লক্ষ্য আৰু উদ্দেশ্যত শুদ্ধভাৱে উপনীত হব নোৱাৰে আজি আমাৰ বহুত ডেকা গাভৰুৱে নাজানে কিয় বিয়া পাতিব লাগে আমাৰ ঋষিমুনিয়ে প্ৰশ্ন কৰিছে অথ প্ৰজায়তে তহি স্বৰ্ব ভগৱতী কিয় বিয়া পাতিব লাগে বৈবাহিক সম্পৰ্কৰ দ্বাৰা আমি প্ৰত্যেকেই নিজৰ নিজৰ বংশবিলাক অনাগত জীৱনত এই পৃথিৱীত এৰি থৈ যাবৰ কাৰণে পুত্ৰ কইনাৰ জন্ম দিবৰ কাৰণে বিয়া পাতিব লাগে কিম অৰ্থে বিবাহম পুত্ৰাৰ্থে বিবাহম কিয় বিয়া পাতিব লাগে পুত্ৰ কইনা জন্ম দিবৰ কাৰণে বিয়া পাতিব লাগে কিম অৰ্থে পুত্ৰম সেই পুত্ৰ আমাক কি কাৰণে প্ৰয়োজন পূৰ্ণাম নৰকেই তাৰতে তিহি পুত্ৰাহা পূৰ্ণাম নৰকৰ পৰা পিতৃ মাতৃক উদ্ধাৰ কৰিবৰ কাৰণে আমি পুত্ৰ কইনা জন্ম দিব লাগিব এই পূৰ্ণাম নৰক আমাৰ পিতৃ মাতৃ জীৱনলৈ কেতিয়া আহিব কালৰ অতৰ্কিত গতিত ষাঠি বছৰৰ পিছত এটাৰ পিছত এটাকৈ আমাৰ পিতৃ মাতৃ জীৱনলৈ পূৰ্ণাম নৰক নামি আহিব কেনেকৈ আজি দেখা কিচকিচিয়া চুলি কেইডাল ষাঠি বছৰৰ পিছত লাহে লাহে মৰা পাটৰ দৰে বগা হৈ যাব আজি দেখা কমনীয় দেহাটো লাহে লাহে সুতুৰা পৰিব আজি দেখা টান টান বস্তু চুবোৱা দাঁতকেইটা ষাঠি বছৰ পিছত লাহে লাহে ঢিলা হৈ আহিব খৰি পৰিব কমনীয় দেহাটো সুতুৰা সুতুৰ পৰিব দৃষ্টিশক্তি কমি যাব শ্ৰৱণ শক্তি কমি যাব গতিশক্তি কমি যাব সেই সময়ত আপুনি মই জন্ম দিয়া পুত্ৰ কইনাই বৃদ্ধ পিতৃ মাতৃক সেৱা শুশ্ৰূষা মৰম চেনেহ লালন পালন আদৰ সম্ভাষণ কৰিব লাগিব তাৰ কাৰণে আমি পুত্ৰ কইনাৰ জন্ম দিব লাগিব কিন্তু কোন পুত্ৰই আপোনাক সেই শুশ্ৰূষা কৰিব ভাগৱতে কৈছে পুত্ৰেও তৰাইবে বুলি শুনি আছা শাস্ত্ৰ বৈষ্ণৱ পুত্ৰক লাগি বুলি আছে মাত্ৰ পুত্ৰই তৰাব বুলি শাস্ত্ৰত কৈছে সঁচা কিন্তু বৈষ্ণৱ পুত্ৰ জন্ম দিব লাগিব অৱৈষ্ণৱ পুত্ৰ যদি উপজে বংশত স্বৰ্গ সন্তে পিতৃকো পেলাওৱে নৰকত যদি অবৈষ্ণৱ পুত্ৰ জন্ম দিয়ে আপোনাৰ পিতৃ মাতৃ স্বৰ্গ সুখত থাকিলেও তাক নৰকৰ দুখলৈ পঠিয়াই দিব আজি বহুতে পিতৃ মাতৃ বহুত সুখত আছিল এতিয়া বৃদ্ধ বয়সত বৃদ্ধাশ্ৰমত গৈ দুখ কষ্ট ভুগি আছে এয়া আমাৰ বহুত মানে অৱষ্ণৱ পুত্ৰৰ চাৰিত্ৰিক বৈশিষ্ট গতিকে আমি কেনেকুৱা পুত্ৰ দিব লাগিব জন্ম দিব লাগিব যাহাৰ অৱশতঃ হুৱে বৈষ্ণৱ এগুটি তাহাৰে সেই পুৰুষ উদ্ধাৰে কোটকুটি যাৰ বংশত এজন যদি বৈষ্ণৱপুত্ৰ জন্ম দিব পাৰে প্ৰহলাদৰ দৰে কোটি কোটি পুৰুষ উদ্ধাৰ হব যদি নোৱাৰে তেতিয়া আমাৰ পিতৃ মাতৃ অৱস্থা কি হব আমাক বেদে কৈছে তাৱত ভ্ৰমণ কৃষাৰে পিতিণ্ড তৎপৰা যাৱত কুলে ভক্তিযুক্ত চুত ন এইব প্ৰজায়তে আপোনাৰ বংশত যদি আপুনি এটা বৈষ্ণৱপুত্ৰ জন্ম নিদিয়াকে যদি আপুনি জীৱন পাৰ কৰিলে আপুনি সংসাৰ চক্ৰত অহা যোৱা কৰি থাকিব লাগিব পুনৰ জনমম পুনৰপি মৰণম পুনৰৱি জনমম পুনৰ সেই পিতৃ মাতৃ কেতিয়াও ভগৱন্তৰ ঠাইলৈ যাব নোৱাৰে তেতিয়াহ'লে বৈষ্ণৱ পুত্ৰক জন্ম দিবলৈ আমি কি কৰিব লাগিব আমাক ভাগৱতে কৈছে বিশিষ্ট উপন্যাসে পাই বৈষ্ণৱ পুত্ৰক এতেকে ভজিব লাগে কৃষ্ণক মাত্ৰক কোনোবা দম্পতীয়ে যদি ভাল সন্তানৰ পিতৃ মাতৃ হব খুজিছে এক দেও এক সেউ একবিনে নাই কেও এক ভগৱন্তক শয়নে সপোনে স্নানে গুপ্যস্থানে আমি চিন্তা কৰিবলৈ জানিব লাগিব আমাৰ সতি সন্তান জন্ম দিয়াৰ সময় বান্ধি দিয়া আছে ভাগৱতে সময় বান্ধি দিছে দাৰ্শনিক পণ্ডিতে সময় বান্ধি দিছে আমাৰ সূৰ্য উদয়ৰ পৰা সূৰ্যাস্ত পোহৰ আঠটা পোহৰ আছে তাৰ ভিতৰত কোনটো পোহৰত আমি সৃষ্টি কাৰ্যত আগবাঢ়িব লাগিব সেই কথা আমাৰ নৱদম্পতি সকলে জানিব লাগিব কাৰণ আমাৰ আঠটা পোহৰত এটা পোহৰত তিনি ঘণ্টাকৈ চৌবিশ ঘণ্টাত মানে আঠটা পোহৰ ভাগ কৰি দিছে সূৰ্য উদয়ৰ পৰা সূৰ্য অস্ত্ৰলৈকে এই দিনৰ দিনৰ চোৱাত কোনো দম্পতীয়ে মানে সৃষ্টি কাৰ্যত আগ নাবাঢ়ে সূৰ্যাস্তৰ পৰা সূৰ্য আকৌ উদয় হোৱালৈকে এই চাৰি পোহৰত আগবাঢ়ে তাৰে দুটা পোহৰ আপুনি বাদ দি ল'ব লাগিব অৰ্থাৎ আপুনি প্ৰথম আহাৰ খোৱাৰ পিছত এই আহাৰ সাত ধাত ৰূপান্তৰ নোহোৱা পৰ্যন্ত চ দুটা পোহৰ আপুনি অপেক্ষা কৰিব লাগিব আপোনালোকে ডায়েবেটিছ হোৱা মানুহবিলাকৰ নিশ্চয় জানে যে এবাৰ নোখোৱাৰ আগতে টেষ্টটো পৰীক্ষা কৰে আকৌ এবাৰ খোৱাৰ পিছত পৰীক্ষা কৰে কিমান সময় দিয়ে দুঘণ্টা তিনি ঘণ্টা সময় বা আঢ়ৈ ঘণ্টা সময়ৰ পিছত আকৌ আপুনি খোৱাৰ পিছত আপোনাক সেইটো পৰীক্ষা লয় তাৰমানে খোৱা দ্ৰব্যটো আপোনাৰ ব্ৰহ্মলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত তেজলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত আপোনাক অপেক্ষা কৰিব দিয়ে ঠিক তেনেকৈ আমি খোৱা অন্নটো যেনে সপ্তধাতুলৈ ৰূপান্তৰ নোহোৱা পৰ্যন্ত দুটা পোহৰ আমাৰ দম্পতীসকলে বাদ দি ল'ব লাগিব তাৰপিছত তৃতীয় আৰু চতুৰ্থ পোহৰত যিবিলাক নৱদম্পতীয়ে সতি সন্তান জন্ম দিব যাব তেওঁলোকৰ মেধাৱী পণ্ডিত সুশ্ৰী মানে জ্ঞানী সৰ্বগুণাকৰ পুত্ৰ জন্ম দিব পাৰিব মনত ৰাখিব সকলো গুণৰ অধিকাৰী পুত্ৰ জন্ম দিব লাগিব কিন্তু তাৰ কাৰণে পুৰুষ প্ৰকৃতি সবাহ একমতী তেহে সিজিব হৰি ভকতী স্বামীয়ে জানে কোনো সময়ত যাব লাগে ভাৰজাই নাজানে কাৰোবাৰ ভাৰজাই জানে স্বামীয়ে নামানে তেতিয়া হলে কশ্যপৃষিৰ নিচিনা হব আপোনালোকে আৰু ডিটিয়ে সময় নুবুজাকৈ বলেৰে পুত্ৰ কামনা কৰাৰ কাৰণে অসুৰ জন্ম দিব লগা হল যেতিয়া দেখি প্ৰাৰ্থনা কৰিবৰ কাৰণে উপাসনাৰ কাৰণে কৈছে সতিনীৰ পুত্ৰ হোৱা দেখি এ ডিতিয়ে একদম আগবেদি কৈছে নাই মোকো দান দিয়া নাই নাই এইটো সময় হোৱা নাই এইটো ঈশ্বৰ উপাসনা সময় এইটো নাই নাই মোক দিবই লাগিব উপায়ন্ত মানে ভালজাৰ সন্তুষ্টিৰ কাৰণে পুত্ৰদান দিলে কিন্তু জন্ম কি হ'ল হিৰণ্যক্ষ হিৰণ্যক্ষ শিৱ মনত ৰাখিব গতিকে আমাৰ সন্তানসকলেও যদি ভাগৱতৰ দৰ্শন নাজানে কেতিয়াও ভাল সন্তানৰ পিতৃ মাতৃ হব নোৱাৰে এই কথা আমাক ভাগৱতে দিছে সেইকাৰণে আমি উঠি অহা প্ৰজন্মক আপোনালোকে প্ৰত্যেকখন সমাজে প্ৰত্যেকটো প্ৰাথমিকে মহা মহাপুৰুষ গুৰুজনাৰ মহান অৱদান নামঘৰত যাতে প্ৰথম স্কন্দ ভাগৱতৰ পৰা দ্ব স্কন্দ ভাগৱত পৰ্যন্ত যাতে আমি পুংখানুপুংখভাৱে আজিৰ দৰে পৰিৱেশ সৃষ্টি কৰি উঠি অহা প্ৰজন্মক যাতে আমি আধ্যাত্মিক আৰু নৈতিক জ্ঞান দিব পাৰোঁ তেতিয়াহে আপোনালোকৰ ঘৰখন আপোনালোকৰ সমাজখন আপোনালোকৰ পৰিৱেশটো আপুনি বিচৰা সুখ আৰু শান্তি ঐক্য আৰু সম্প্ৰীতি মিলা প্ৰীতিত থাকিব পাৰিব নহ'লে আপুনি তাত থাকি বসবাস নকৰি কৰিব নোৱাৰিব যেতিয়ালৈকে এইখন নদী বোৱাব নোৱাৰিব দেই আপোনালোকৰ গাঁওখনত ডাক্তৰ থাকিব পাৰে ইঞ্জিনিয়াৰ থাকিব পাৰে অফেচাৰ থাকিব পাৰে প্ৰবক্তা থাকিব পাৰে অধিবক্তা থাকিব পাৰে বুদ্ধিজীৱী থাকিব পাৰে জ্ঞানী থাকিব পাৰে মানি থাকিব পাৰে বহুত বহুত উচ্চ পদস্থ বিষয়ত চাকৰি কৰা লোক থাকিব পাৰে কিন্তু ইজনক দেখিলে যদি সিজনে সিফালে মুখখন ঘূৰাই দিয়ে ইজনৰ প্ৰতি যদি সিজনৰ সদ্ভাৱ নাই আমাৰ ভাগৱতে কৈছে সেইখন গাঁও ব্ৰহ্মাৰ ভুৱন ভৈলেও সেই গাঁওখনত থকাৰ যোগ্যতা নাই নাই গতিকে সেইখন যোগ্যতা নাই যিখন পৰিয়াল বাহিৰৰ পৰা দেখিছে পকা ঘৰে দুৱাৰে গাড়ীয়ে মটৰে একেবাৰে নদন বদন হৈ আছে ভিতৰত সোমাই দেখিছে